আকাশৰ বুকুখন কিমান বিশাল, কাকো আশ্ৰয় দিয়াত গাফিলতি নকৰে ন। সি ধনীয়ে হওক বা দুখীয়াই হওক, ধুনীয়াই হওক বা কুৎসিতে হওক, আজিকালি মানুহক বিশ্বাস কৰা বহুত কঠিন হৈছে। কেতিয়া লগ এৰি ক'ব নোৱাৰি, কিন্তু আকাশে নিজে সলনি হৈ যায়। ৰঙা হয়, নীলা হয়, ডাৱৰীয়া হয়, কিন্তু কেতিয়াও লগ নেৰে, সদায় আশ্ৰয় তাৰ বুকুত দিয়ে। হেল্ল' ভিউৱাৰ্ছ, গুড মৰ্ণিং। আৰু আজিৰ এটা কুঁৱলিখনা সুন্দৰ ৰাতিপুৱাত মোৰ ইউটিউব চেনেল প্ৰজ্ঞাছ ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু লগতে আজি মোৰ নতুন এটা ব্লগলৈ সকলোকে উষ্ম অভিনন্দন জ্ঞাপন কৰিছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে মোৰ চিম্পল এটা ব্লগ, লাইফষ্টাইল ব্লগটো সম্পূৰ্ণকৈ চাব আৰু প্লিজ এটা লাইক কৰিব। আৰু যদি মোৰ চেনেলত প্ৰথম আছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে আহক আজিৰ ব্লগটো আৰম্ভ কৰোঁ। হেল্ল' গাইজ, আৰু আজি মোৰ ব্লগটো অলপ বেলেগকৈ ষ্টাৰ্ট কৰিলোঁ। একচুৱেলি ৰাতিপুৱা যেতিয়া মই ফুৰিবলৈ আহিলোঁ মৰ্ণিং ৱাক কৰিবলৈ, তেতিয়া বহুত ভাল লাগি গৈছিল। আজি মানে ইমান বেছিকৈ কুঁৱলী পৰিছে, আগতে মানে কিন্তু এইবছৰ ইমান কুঁৱলী পৰা নাছিল। চ' ভাবিলোঁ অলপ কবিতা কবিতা হৈ আছিল মনটো, সেইকাৰণে আৰু এনেকৈ ষ্টাৰ্ট কৰিলোঁ ব্লগটো। এতিয়া মানে প্ৰথমতে যেতিয়া আহিছিলোঁ কুঁৱলী পৰি আছিল, মই দৌৰাবলৈ আহিছিলোঁ, আৰু এতিয়া মানে দৌৰা শেষ হ'ল। এতিয়া মানে কুঁৱলী অলপ নাইকিয়া হৈছে আৰু এতিয়া এনেই বাটত ফুৰি আছোঁ অলপ, তাৰপিছত ঘৰলৈ যাম। একচুৱেলি মোৰ এই ৰাতিপুৱাৰ সময় মানে সময়টো বহুত ভাল লাগে। এই সময়টো মই নিজৰ ইচ্ছাত অলপ ইফাল সিফাল ঘূৰোঁ, দৌৰাওঁ, আৰু তাৰপিছততো ঘৰত গ'লে ইমান কৰ্মব্যস্ত হৈ পৰোঁ। আৰু এতিয়া মানে ঘৰত আহি চাওঁ, ঘৰত বহুত কিবা কিবি কাম আছে, আপোনালোকক সকলোখিনি শ্বেয়াৰ কৰিম আপোনালোকৰ লগত। মানে ঘৰত আহি ড্ৰেছটো চেঞ্জ কৰি ল'লোঁ, যিহেতু সেইটো মানে মই দৌৰাবলৈ গৈছিলোঁ। আৰু এতিয়া মানে বিছনাখন তুলি আছোঁ, তাৰপিছত আৰু ফ্ৰেছ হ'ম, গা পা ধুম। আৰু যিহেতু মানে বহুত ঠাণ্ডা পৰিছে, মা দৌৰি আহিয়ে মানে গা ধুবলৈ নিদিয়ে, অলপ পিছত গৰম পানী দিহে গা ধুম। আজি ছানডে, চ' স্কুলটো নাই, আৰু এইবিলাক কামে চ' আজি কৰি আছোঁ। আৰু ইয়াৰ পিছত চাহ চাহ খোৱাৰ পাছত আপোনালোকৰ লগত আৰু কথা পাতিম। তেনেহ'লে এতিয়া বাই, আগতে কামখিনি কৰিলোঁ। To be good, but being good always be problems, it's true. So I'm learning, I'm learning, and now I know I don't wanna play, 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 but man, I'm crazy, but I'm around, baby, it's true, yeah. What if I'm not good? What if I'm not good? If you never love me back, What if I'm not good? What if I'm not good? If you never love me back, What if I'm not good? ৰাতিপুৱা এটাই ভণ্টি মূৰটো মানে কি অৱস্থা কৰিছে, আজিকালি কিয় বা এনেকুৱাকৈ ৰাখে, তাৰ মূৰটোত কিজানি জট লাগিব। এতিয়া মানে আহিছোঁ বৰমাহঁতৰ ঘৰত, ইয়াত মানে বাবু মইনাহঁতে পঢ়ি আছে। আৰু এইটো দেখি বহুত আগৰ কথা মনত পৰিল, আমাৰো যেতিয়া সৰু আছিলোঁ এক্সাম চলি আছিল এনেকৈ পঢ়িছিলোঁ। আৰু বাবু নগাঁৱত থাকে, কিন্তু নগাঁৱৰ ৰামানুজন জুনিয়ৰ কলেজখনত কৰোণা পজিটিভ ওলোৱাৰ কাৰণে বাবু ঘৰলৈ আহিছে আৰু তাৰ টেষ্ট কৰা হ'ল, কিন্তু নেগেটিভ। চ' এতিয়া মানে ঘৰতে চলাই আছে। আৰু ইহঁত কেইটাৰ পৰা চাওক,
polluted air. We call it polluted air. It's because of a lot of তারপরে Polluted, our environment is getting polluted. From getting polluted by many ways, we should make people aware of the negative consequences of environment and pollution. We should plant more and more trees and avoid uses plastic. We should not throw household waste to river. আৰু গাইজ এতিয়া আহি আছোঁ আমাৰ দোকানখনলৈ। আৰু তাৰপিছত আপোনালোকে থাম্বনেইলত দেখিছেই যে মই ট্ৰেক্টৰ কিনা আৰু সেইখন আপোনালোকক দেখাম। চ' বলক এতিয়া দোকানখনৰ আগফালে মানে ট্ৰেক্টৰখন ৰখা হৈছে। দোকানতো এটা খৰচ ল'ব লাগিব, খৰচ নহয় একচুৱেলি মোৰ চকলেট ল'ব লাগিব। ফিউজ মোৰ ফেভৰেট চকলেট হয় আৰু এইটো লৈ তাৰপিছত আপোনালোকক মই দেখাই আছোঁ ট্ৰেক্টৰ। আৰু ইয়াত চাওক মই ট্ৰেক্টৰত উঠি আছোঁ আৰু শ্ৰদ্ধা দেখি মানে সৰু দাদাই দেখি হাঁহি আছে আৰু মই কেনেকৈ উঠোঁ। আৰু এইফালে ৰাস্তাৰ কাষতে আছোঁ, চ' বহুতকেইখন গাড়ীও গৈ আছে। আৰু তাৰপিছত আপোনালোকে দেখি থাকক মই ট্ৰেক্টৰখনত উঠা। আৰু হাল বাই আহিছে, চ' অলপ বোকা মাটি লাগি থাকিবই আৰু, সেইটো নহয়। আৰু মোক ট্ৰেক্টৰখনৰ লগতে দেখি বহুতে আচৰিত হৈছে আৰু ৰাস্তাৰে যাওঁতেও চাই চাই গৈছে আৰু কৈ আছে তুমি কেনেকৈ উঠিলা আৰু বহুত কিবাকিবি। আৰু এজনে আৰু কৈ আছে অঁ তুমি, মই ভাবিছোঁ কোনবা। আৰু তাৰপিছত উঠি কেইখনমান ফটো উঠিলোঁ মই ট্ৰেক্টৰখনত। আৰু আচলতে ট্ৰেক্টৰখনৰ বিষয়ে আচল ৰাজটো মই আপোনালোকক কম। তাৰপিছত এতিয়া মানে ঘৰত লৈ আহি আছোঁ আৰু ইয়াতে ঘৰত অলপ ভাল পাব লাগিব। তাৰ কাৰণে ইয়াত মানে শাক পাচলিৰ কাৰণে গুটিহঁতৰ পথাৰখন ৰেডি কৰি আছে চাওক ইমান ধুনীয়াকৈ। কিবা এটা আছে নাজানো মানে ট্ৰেক্টৰবিলাকৰ ৰং কিয় বা সাধাৰণতে ৰঙাই হয়, ৰঙাৰ বাহিৰে কিন্তু আৰু ট্ৰেক্টৰ নাথাকে। আগতে যিবিলাক ট্ৰেক্টৰ আছিল সেইবিলাক খোজকাঢ়ি কিবা কয় এইবিলাক হেণ্ড ট্ৰেক্টৰ নে কি কয় মানে খোজকাঢ়ি হাল বাব লাগিছিল। আৰু এতিয়াতো গাড়ীৰ নিচিনাকৈ বহি হাল বাব লাগে। আৰু মোৰ ঘৰত মই এনেকৈ বহি ধুনীয়াকৈ ষ্টাইল মাৰি বহিম আৰু তাৰপিছত হাল বাই ফুৰিম ৰাস্তা বাটতো ফুৰিব পাৰিম ধুনীয়াকৈ। আৰু ট্ৰেক্টৰটো কোনো হৰ্ণ থাকিবই নালাগে, এনেই যি চাউণ্ড ৰাস্তাত। চাওক মানে সদায় মোৰ মানে আলনাখন ভালকৈ নাথাকে আৰু আজি চাওক বহুত ধুনীয়াকৈ সজাইছোঁ, সেইকাৰণে আৰু বহুত লেট হৈ গ'ল। আপোনালোকক দেখাই আছোঁ বেক কেমেৰাত ইমান ধুনীয়া কেনে হৈছে আপোনালোকে ক'ব। সেয়া চাওক এনেকৈ মানে নিজে সজাই লৈছোঁ আজি, সেইকাৰণে এইবিলাক ঠিক ঠাক কৰোঁতে মানে বহুত লেট হৈ গ'ল। ইয়াত মানে কেইখনমানকৈ শাৰী ৰাখিছোঁ সদায় স্কুল যাবলৈ। আৰু এইবিলাক মেখেলা হয়, ইয়াত তিনিখন, ইয়াত তিনিখন, এনেকৈ শাৰী ৰাখিছোঁ। আৰু এইবিলাক মানে অলপ ডাঙৰ হয় সেইকাৰণে মানে দুই তিনিখনমানকৈ শাৰী ৰাখিব পৰা হৈছে। আৰু এই জেকেটৰ কথা ক'ব কি কওঁ, আজি এইটো মানে বেলেগ ঠাইত ৰাখিব লাগিব। এইটো মানে বহুত ধুনীয়া আছিল, মোৰ ভাল লাগিছিল, বহুত ভাল লাগিছিল জেকেটটো। কিন্তু এইটোক মানে যোৱাবাৰে পৰুৱাই এনেকুৱা অৱস্থা কৰিলে, বাকচত আছিল, বেলেগ এটা বাকচত আছিল, একচুৱেলি মোৰ ভুল হৈ গৈছিল। মা মানে যেতিয়া গৰম কাপোৰ ৰাখিছিল জেকেটটো কি হৈছিল মানে কি ভুলটো হৈছিল কৈ আছোঁ, মা মানে গৰম কাপোৰ এটা মানে আমাৰ বক্স খাটৰ বক্সত ৰাখিবলৈ গৈছিল পালেঙৰ বক্সটোত। আৰু কিন্তু কি হৈছিল তাতে মানে যিবিলাক মানে ভাল ইমান ভাল গৰম কাপোৰ নহয় আৰু ঘৰত ইউজ কৰাবিলাকে
তাত রাখি থৈছিলো। কিন্তু সেইদিনা কি হৈছিল, মা ভুলকে এটুকু রাখি দিছিলে, মই রাখি দিছো গম নাপাও। পড়ুয়ায় এনেকুৱা অৱস্থা কৰিছে, বেলেগবিলাকক কিন্তু কৰা নাই। ইমান দুখ পাইছিলোঁ যে ইমান ধুনীয়া মানে জেকেটটো একদম নষ্ট কৰি দিছে, কাৰণ আৰু এইটোক মানে পেলাই দিবলৈ ইচ্ছাই নাযায়। আৰু এইটো এনে ঘৰতো পিন্ধিব নোৱাৰে, মানে ভিতৰত মানে এনেকুৱা মানে উমাল কাপোৰ নাই। সেইকাৰণে আৰু চাওক, এতিয়া মানে সন্ধিয়া হৈ গৈছে, লাইট জ্বলাব লগা হৈছে, আৰু এতিয়া মই আজি কাপোৰ তুলিবলৈ গৈ আছোঁ। ইমান লেট হৈ গৈছে, গা ধুওঁতে খাওঁতে বহুত লেট হৈ গ'ল। চ' দেখাই চাওক, আজি ইমান সন্ধিয়া হৈ গৈছে, ৰাস্তাত দেখিয়ে গম পায় বাইকবিলাক মানে লাইট জ্বলাই গৈ আছে। আৰু আমাৰ এইফালেতো গাঁৱে হয়, ইমান বেছি গাড়ী নাথাকে। আৰু ৰাতিপুৱা আৰু আবেলি এটা বস্তু মোক বহুত বেছি ভাল লাগে, আৰু কাপোৰ তুলি আছে চাওক। আৰু ৰাতিপুৱা আৰু আবেলি এটা বস্তু ভাল লাগে, যেতিয়া মই মানে মই ভাবোঁ যে ৰাতিপুৱা নেচাৰেল চিনেৰি দি মানে আৰম্ভ কৰোঁ ভ্লগটো, তেতিয়া মানে যে চৰাইবিলাকে কান্দি থাকে, এইটো বহুত ভাল লাগে। আৰু আৰু গাই চাবি আছোঁ, এতিয়া দেখিলে মোৰ চুলিও জিকা আছে, চুলিও তিতা আছে। আৰু এতিয়াহে গা ধুই আহিলোঁ, মানে এঘণ্টামান আগতে। সেইকাৰণে কাপোৰবিলাক তুলি আনিলোঁ আপোনালোকৰ আগতে। কাপোৰবিলাকো একদম মানে তিতাই আছে, পানী পৰি আছে। সেইকাৰণে ভাবিছোঁ ইয়াত এটা তাঁৰ বান্ধিম আৰু কাপোৰবিলাক শুকাবলৈ দিম। কিন্তু এইটো যে কেনেকৈ হয় এইটোৱে মই বিচাৰি পোৱা নাই, ইয়াৰ মূৰটোৱে বিচাৰি পোৱা নাই। আৰু এইটো মানে নতুন ৰুম হয়তো, সেইকাৰণে মানে ইয়াত মানে কোনো বস্তু নাই, আমিও নাথাকোঁ, দুৱাৰ খিৰিকীবিলাক হোৱাই নাই। আপোনালোকে হয়তো দেখিয়ে আছে মোৰ ব্লগবিলাকত, ইয়াত মূৰটো বেলেগ মূৰটো যে ক'ত গ'ল সেইটোৱে বিচাৰি পোৱা নাই। আৰু দেউতাও বজাৰত গৈছে, নহ'লে দেউতাই কৰি দিলে হয়। টানি আছোঁ কিবা হয় নাজানো। চেষ্টা ৰখাদ্য একো নাই, আৰু টানি টানি চাওক তাৰটো লগালোৱে। এতিয়া কাপোৰবিলাক মেলি দিম, একদম মানে তিতা আছে, এতিয়াও পানী পৰি আছে, আপোনালোকক দেখাই আছোঁ চাওক, একদম একদম তিতা, মানে পানীটো নিগৰিছে জাষ্ট। কিন্তু মানে কি কওঁ, ইমান ৰাতিহে আজি। আৰু একচুৱেলি এইবিলাক মানে মোৰ সদায় স্কুললৈ যোৱা ব্লাউজ হয়, আৰু মই সাধাৰণতে মানে ফুল শ্লীভছ ব্লাউজ ইউজ কৰোঁ। সাধাৰণতে মানে এইটোৱে মই কৰোঁ, মানে ধৰক মানে সপ্তাহত 6 ডেজ মানে মই ফুল শ্লীভছ থকা ব্লাউজ ইউজ কৰোঁ। আৰু এটা কথা, মানে এইটো মানে বহুত ভাল লাগে। আৰু মই সদায় মানে বেলেগ সময়ত মই নাইটি নিপিন্ধো, কিন্তু গা ধোৱাৰ পাছত বা গা ধুবলৈ যোৱাৰ আগতে যদি মই কেতিয়াবা গাত তেল লগাওঁ, বডি অইল, বডি অইল মানে এনেকুৱা বডি অইল নহয় আৰু, মানে অলিভ অইল যদি লগাওঁ, তেতিয়া মানে নাইটিটো পিন্ধি লওঁ আৰু গা ধুই আহিয়ে নাইটি পিন্ধি লওঁ। আৰু এনেই মই নাইটি এনেকৈ ইউজ নকৰোঁ, আপোনালোকে দেখাই পায় হয়তো, মই স্কাৰ্ট টপ এইবিলাকে পিন্ধোঁ, বা 3/4 পেণ্ট, বা ঠাণ্ডা দিনত ট্ৰেক শ্বুট এইবিলাকে ইউজ কৰোঁ। কিন্তু গা ধুই আহি তেতিয়াই মই মানে নাইটিটো ইউজ কৰোঁ। বাইদেৱে কথা পাতোঁতে পাতোঁতে এইবিলাক যদিও তিতা আছে, অলপ শুকাই গ'ল এইবিলাক, আৰু মোৰ হেয়াৰ ড্ৰায়াৰো নাই যে শুকাই ল'ম। আৰু মানে মই শুনিছোঁ, নাজানো ভালকৈ, যে ড্ৰায়াৰ বেছি ইউজ কৰিব নালাগে। আৰু এইটো হয় যিকোনো মানে এনেকুৱা মেকানিকেল বস্তু, আমাৰ নেচাৰেল আমাৰ চুলি, আৰু চুলিটো কিন্তু মানে বহুত চেঞ্চিটিভ বস্তু হয়। আৰু এই ঠাণ্ডাৰ দিনত মোৰ কি হয়, বহুত বেছি ড্যানড্রফ হৈ যায়। যোৱাবাৰ হৈছিল, যোৱাবাৰ আগৰবাৰ, তাৰপিছত মই কেইটামান বস্তু ইউজ কৰিছিলোঁ, তাৰপিছত বহুত কমি গৈছিল। আপোনালোকে যদি বিচাৰে কমেণ্ট কৰিব, আপোনালোকক মই ট্ৰিক্সটো কৈ দিম। আৰু এইবিলাক এইবাৰো ষ্টাৰ্ট হৈছে, ভাবিছোঁ নেক্সট বন্ধৰ দিনা এইটো ইউজ কৰিম। আৰু গাইজ চাওক, মানে মই শুকাবলৈ দিয়া হৈয়ে গ'ল,
सो यार जाम यार एक ना शेयर शेयर क्या कभी आज। हेलो गाइज और चाक आम मोमो लाभार गार्ल मैंने भंटी कौरबाल आजिकल गोले मोमो लैब कौरबाल गोले मोमो लैब आजीय गई से सो तक मोमो किनी आनी से इतना तो ठंडा हो गई से इतना मैं गरम कर गरम कर ले टेस्ट तो नाथके गरम हुआ तो इन सहज न कारण मोमो तो इनको बनवा नए मैं तई एरी जो मैं अलग चूरी कर खाई आसो और तई जैसे भगव तर पाँचा मोर पाँचा यू नब तक दुनिया चार तई खाटा मान सर मैं चूरी कर खाई आसो इतना तई खा तई जैसे मोमो खाए कल नाचाय अपने चाय थे नथा तो खाई थकब हाय कले हाय कर् मानने समय ना और इतना तर जाल लग गई से निमख कम से आनबल और निमखे कम से निमख दबा कभी दी जी मजाक मोमो खाए तार मोमो खा एक मैं शर्ट्स बनाई रेस्टुरेट और बहुत भिउज आई कह कैसे 2018 मोमो गार्ल बोले मोमो डल बुली कैसे इतना सार लगत मोमो खाई आसे और मैं कह आज मैं भिडिओ तो बनम इनेक बनब लगे जो माने यू तई मोमो बनाय आसे किलिव कर मोमो इनेक बनाय निकी आसलते तनी अलग ठंडा सेकारे इनेक गरम कर আৰু কি কম মোমো প্ৰিয় ছোৱালীজনী মানে মোমোত আচাৰ দিবনে নিমখে দিব আৰু তাতো ভাগ এটাও বেছি পোৱা নাযাব যদি বিচাৰো অলপ চিকুট মানহে দিয়ে ইমান মোমো ভাল পায় আৰু সেইদিনা মানে আৰু ভেজ মোমো ইমান ভাল পায় আৰু যদি চিকেন মোমো হয় তেনেহ'লে তৰ কথাই নাই একচুৱেলি চিকেন মোমো আমাৰ ঘৰত নাখায় খালে বাহিৰত আমাৰ মোমো লাভাৰ গাৰ আৰু গালি আকৌ মোমো খাই আছে আগত এটা ভিডিঅ'ত হয়তো আপোনালোকে দেখা পাইছে বহুত বহুতবিলাক ভিউ আহিছে এটা শর্টস বনাইছিলোঁ আমাৰ মোমো লাভাৰৰ কাৰণে আজি আৰু খাই আছে তথাপি তাই শকত নহয় হাই কৰি দিয়া ভিউৱাৰ্ছবিলাকো এটা দিয়া আমার মোমো লাভার গার্ল মোমো খোৱাৰ সময়ত কোনো কম্প্রোমাইজ নকৰে মনোযোগ দি খাই আছে আর কি কম এটা গুড ইভিনিং এ কব লাগিব তো দেখিলে আমি মোমো সমো খালো আর তারপিছত এতিয়া আসল কথাটোলৈ আহো মানে যেটো থাম্বনেলত আছিল টাইটেলত আছিল আৰু যিটো ফটো আছিল মোৰ থাম্বনেইলত যে ট্ৰেক্টৰত বহি থকা যে সেইটো লৈ মই কথা পাতিম একচুৱেলি মই এই কথাটো এইকাৰণে পাতিবলৈ গৈ আছোঁ আমি সাধাৰণতে এইটো মানে মোৰ প্ৰেংক টাইপৰ ভিডিঅ' আছিল একচুৱেলি প্ৰেংক নহয় এনেই আৰু দিছোঁ থাম্বনেইলত তো সাধাৰণতে মানে এনেকুৱা বস্তুৱে দিয়ে যিটো অলপ মানে আকৰ্ষণীয় হ'ব আৰু এইটোৰে মই এটা মানে কথা ক'ব বিচাৰিছোঁ কথাটো হ'ল এইটোৱে যে আমি যদি ভাবোঁ যে অকল চাকৰি চাকৰিটোৱে আচল বস্তু চাকৰি চাকৰি এইটোক লৈ হয় বহুতে আমি চাকৰিটো কৰা অলপ নিজৰ ইচ্ছা থাকে কাৰো বা চাকৰি আমি কৰিম চাকৰি গুৰুত্ব দিয়াত মানে মই এটা কিবা ফেচবুকত এটা মিমি পাইছিলোঁ য'ত মানে কোৱা হৈছিল মানে মিমিটো এনেকুৱা আছিল মানে দৰা ঘৰলৈ দৰাই মানে কইনা চাবলৈ গৈছে আৰু কইনা ঘৰত সুধি আছে আৰু দৰাজন গুগলৰ CEO কিন্তু তাক সোধা হৈছে পাপা তুমি টেট দিয়া নাই নেকি আমাৰ মানুহে চাকৰিক ইমানেই গুৰুত্ব দিয়ে কিন্তু একচুৱেলি চাকৰিটোৱে আচল নহয় আমি যিটো কাম ভালকৈ কৰিম সেইটোৱে বিচাৰিছোঁ যে চাকৰিৰ প্ৰতি কাৰো এটা মানে নিজৰ মনত প্ৰায়ৰিটি থাকিব পাৰে বা নিজে কি চাকৰি কৰিম এইটো ভাবিব পাৰে কিন্তু এইটো নহয় যে আমি চাকৰিটোৱে মেইন বস্তু চাকৰি নকৰিলে একো নহ'ব এইটো কিন্তু আমাৰ ধাৰণাটো সাধাৰণতে ভুল কিন্তু আমি সকলোৱে জানো কিন্তু আমি চাকৰিটোকে বেছি গুৰুত্ব দিওঁ আৰু বহুত কাম আছে যিটো কামে আপুনি যদি ভালকৈ কৰে সেইটোৱে কিন্তু ভাল হয় যদি আমি খেতিটোৱে কওঁ যে
মই কোৱা নাই যে খেতি কৰা মানে এই আগৰ পুৰণি নিয়মত আপুনি খেতি কৰিব, খেতি কৰা মানে হাল নিজে হাল বাই লোৱা বা নিজে সকলো কাম কৰা সেইখিনি নহয়। আজিকালি যি উন্নতমানৰ বস্তু আছে সেইখিনি যদি আমি ব্যৱহাৰ কৰোঁ বা আমি যদি নিজকে এগ্ৰিকালচাৰ অফিচ বা তেনেকুৱা সমবায় এইবিলাকৰ লগত জড়িত থাকোঁ, বহুতো উন্নতমানৰ উন্নত প্ৰযুক্তিৰ বস্তু আমি কিন্তু বহুত বস্তু আমি বিনামূলীয়াকৈ পাওঁ। লগতে বিনামূলীয়াকৈ বহুত ধৰণৰ কি কওঁ বীজ বা উন্নতমানৰ বীজ এইবিলাক কিন্তু আমি বহুত বিনামূলীয়াকৈ পাব পাৰোঁ। বা তেনে আমি যদি বেংকৰ লগতো যোগাযোগ কৰোঁ মানে খেতিৰ লগত থকা যিবিলাক লোন আছে কম সুতৰ হাৰত বা বহুত ছাবচিডি থকা তেনেকুৱা আমি কিন্তু লোন পাব পাৰোঁ, যিটো আমি নিজৰ খেতিত বা নিজৰ কামত লগাই বহুত উন্নত কৰিব পাৰোঁ। এইটোৱে মানে মই ক'ব বিচাৰিছিলোঁ যে অকল চাকৰি কৰিলেই যে হয় মানুহ সেইটো নহয়, আমি খেতিৰ দ্বাৰাও বহুত কাম কৰিব পাৰোঁ। সেইকাৰণে মানে ভবা নাই যে এনেকুৱা মই ট্ৰেক্টৰত উঠি ভিডিঅ'টো কৰিম। একচুৱেলি যেতিয়া ফাৰ্ষ্ট আৰম্ভ কৰিছিলোঁ তেতিয়া মানে মই ভাবিছিলোঁ যে মই এনে এটা ডেইলি ভ্লগে কৰি আছিলোঁ, তো ট্ৰেক্টৰ এখনো আহিছিল, ইয়াত উঠিছিলোঁ আৰু ভাবিছিলোঁ যে ভিডিঅ'টোত এইটো মানে এড কৰি দিওঁ আৰু কথাকেইটা, সেইকাৰণে এড কৰিলোঁ। আৰু এটা কথা সঁচা যে মই যদিও যোৱাকালিয়ে ভিডিঅ'টো ষ্টাৰ্ট কৰিছিলোঁ ব্লগটো, কিন্তু বহুত অসুবিধাৰ কাৰণে মই যোৱাকালি সম্পূৰ্ণ কৰিব নোৱাৰিলোঁ, আধা কথা পাতি আপোনালোকৰ লগত এৰি দিছোঁ, আজি ৰাতিপুৱাহে কৈ আছোঁ। এইকাৰণে মানে মই ক'ব বিচাৰিছোঁ যদি কোনো মানুহে চাকৰিৰ পিছত ইমানকৈ দৌৰিছে বা ভাগৰি পৰিছে এইটোৱে আচল নহয়, আপোনালোকে খেতিত লাগক, খেতিখিনি কৰক। আৰু আজিকালিতো ইমান আমি ইউটিউব চিউটিউবতে বহুত বস্তু পাব পাৰি কেনেকৈ কৰিলে আমাৰ উন্নতি হ মানে উন্নত হ'ব, বেছি প্ৰডাকশ্যন হ'ব এনেকুৱা। চ' আজি এইখিনিকৈ মানে মোৰ আজিৰ ভ্লগটো শেষ কৰিছোঁ। আৰু এইটো নহয় যে মই চাকৰি বাদ দি আছোঁ, এইটো একেবাৰেই নহয়। আৰু কোনেও সাধাৰণতে নিদিয়ে, সাধাৰণতে আমাৰ নিচিনা মিডিল ক্লাছ ফেমিলিৰ কিন্তু নিদিয়ে। এইটো এনে প্ৰেংক টাইপৰ আছিল ভিডিঅ'টো। চ' আজিৰ ব্লগটো এতিয়া শেষ কৰিছোঁ, দেখা হ'ব নেক্সট এটা ব্লগত। আৰু প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু যদি মোৰ চেনেলত প্ৰথম আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে আজিলৈ বাই, লাভ ইউ।